কসুয়ার রজা আলীত ভয়ঙ্কর পথ দুর্ঘটনা। দুখন মটরসাইকেলৰ মাজত মুখামুখি সংঘর্ষৰ ফলত সংঘটিত হয় এই দুর্ঘটনাটোৰ। দুর্ঘটনাত মহিলাসহ আহত চারিজনকৈ লোক, আহত লোকসকলক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। দুর্ঘটনা সংঘটিত হোৱা মটরসাইকেল দুখনৰ নম্বৰ হৈছে AS21A6728 আৰু AS02AM6323। দুর্ঘটনাত আহত লোকসকলৰ পৰিচয় জানিব পৰা হোৱা নাই। তোমাতে আৰু মই শুনা মতে, কাৰণ এক্সিডেণ্ট সময়ত কোনো নাছিলে, কিন্তু দুই তিনজন মানুহে কৈছে, আৰু সেই যোনজন এক্সিডেণ্ট দুত ব্যক্তি সিহঁতে কৈছে আৰু যে আমি যেতিয়া মই মানে ঘটংশলৈ গৈ আছিলোঁ, মৰিগাঁৱৰ পৰা আহিছোঁ, আমাৰ মৃতকৰ গড় চাবলৈ গৈ আছিলোঁ, আৰু এটা ল'ৰা মানে ষ্টুডেণ্ট হয় ছাত্ৰ, এই কামপুৰ কলেজত হয়তো বা গৈ আছিলে। তেনেকুৱা সময়ত এটা মানে আগতে মানে এটা হেৰি ঘটংশৰ ফালৰ পৰা কামপুৰ মোৱা হয় আৰু টাটা মোবাইল এটা গৈ আছিলে। ষ্টুডেণ্টে কি কৰিলে, ক্ৰছিং কৰিব বিচাৰিছিলে, অভাৰটেক কৰিব বিচাৰিছিলে। অভাৰটেক কৰোঁতে কিন্তু সি কি উল্টা চাইডেৰে মানে ক্ৰছিং কৰিছে, আৰু আগফালৰ পৰা আহি থকা সেই ল'ৰাটোৱে মানে দেখা নাছিলে বা ইও দেখা নাপাইছিলে, দুয়োটা মানে সংঘৰ্ষ হ'ল। আৰু সংঘৰ্ষ হোৱাত মানে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে ল'ৰাটোৱে। এটা ষ্টুডেণ্টটো চিটিকি দূৰলৈ গুচি গ'ল, আৰু মাইকী আছিলে, সেইটো মাইকী আৰু কেঁচুৱা এজনী 6-7 বছৰীয়া হ'ব, ইও মানে বহুত আঘাতপ্ৰাপ্ত হৈছে। আৰু বিশেষকৈ ছোৱালীজনীৰ ইমান আঘাতপ্ৰাপ্ত নোহোৱা দেখা গৈছে, মূৰত অলপ আঘাতপ্ৰাপ্ত হৈছে, ছাল বাল বুচি গুচি গ'ল। মাইকীজনীৰ ইমান আঘাতপ্ৰাপ্ত হোৱা নাই, কিন্তু যোনটো মতা আছিলে তাৰ ভৰিটো একদম বিনষ্ট হৈ গৈছে, একদম কাটিব লগা অৱস্থা আৰু। কচুৱাৰ পৰা খাইৰুল ইছলামৰ ৰিপৰ্ট, এনিফাৰ 24। অভিনয় কৰাৰ হেঁপাহ আপুনিও পঢ়ি ৰাখিছে নেকি? আপোনাৰ অভিনয় কৰাৰ অভিজ্ঞতা নাই, কোনো কথা নাই, আপোনাৰ বাবে আহিছে সোণালী সুযোগ। 29 ছেপ্টেম্বৰত দিনৰ 9 বজাৰ পৰা নিশা 8 বজালৈ বলিউড তথা হলিউডৰ চিনেমাৰ বাবে অডিশ্যন হবলৈ গৈ আছে গুৱাহাটীৰ কাহিলীপাৰা স্থিত জ্যোতি চিত্ৰবনত। 5 বছৰ বয়সৰ পৰা 17 বছৰ ব্যক্তিয়ে কৰিব পাৰিব অংশগ্ৰহণ। পঞ্জীয়ন হ'ব বিনামূলীয়া, নিৰ্দিষ্ট ৱেবছাইটত কৰিব পাৰিব আবেদন।